For so long, I was living my life. Oh, so wrong. Always numb in my mind. Battled on. সকল কি খবৰ মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ বাবে কোনো ব্লগ লৈ অহা নাই মই আজি আপোনালোকৰ বাবে এটি ৰেচিপি লৈ আহিছোঁ কুচিয়া মাছৰ ৰেচিপি সকলোৱেতো বনাব জানেই তথাপিও মই ভাবিলোঁ মইনো কেনেধৰণে কুচিয়া মাছ বনাওঁ ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈ চাব বুলি আশা কৰিলোঁ তেন্তে বলকচোন মই কুচিয়া মাছখিনি বনাওঁ আপোনালোকে চাই লওক কুচিয়া মাছ বনাবলৈ মই এয়া দুটা সৰু সৰু পিঁয়াজ এইধৰণে কাটি লৈছোঁ এয়া মই শুকান গৰম মছলা লৈছোঁ ইয়াত দুটা ডালচেনি দুটা ইলাচি আৰু দুটা লং আছে আৰু এয়া মই তিনিটা শুকান জলকীয়া লৈছোঁ আৰু এয়া মই এটা বিলাহী সৰু সৰুকৈ কাটি লৈছোঁ আৰু এই আলুখিনি মই অলপমান সময় বইল কৰি ল'ম সেইকাৰণে এইখিনি মই এইধৰণে পানীত তিয়াই থৈছোঁ বইল কৰিব দিম আৰু এয়া মই কুচিয়া মাছ লৈছোঁ এয়া আদা নহৰু আৰু এয়া কেঁচা ধনিয়া আৰু এয়া কেঁচা জলকীয়া মই অলপ থেতেলাই লৈছোঁ এইখন আঞ্জা এইখিনি আঞ্জাখিনি নমাবৰ সময়ত দিম এয়া কচুৰি মিঠি লৈছোঁ এইখিনিও একদম শেষত দিম এয়া মই কেৰাহীটো গৰম হোৱাৰ পিছত এয়া মিঠাতেল দি ল'লোঁ আৰু এতিয়া মই ইয়াত অকণমান গোটা জিৰা দি দিছোঁ তিনিটা শুকান জলকীয়া দি দিছোঁ আৰু এয়া গৰম মছলাখিনি দি দিছোঁ এইখিনি এতিয়া মই অকণমান সময় ভাজি ল'ম এয়া এইখিনি হৈয়ে গ'ল এতিয়া মই ইয়াত পিঁয়াজখিনি দি দিম পিঁয়াজখিনি মই অলপ ৰঙচুৱা হোৱালৈকে ইয়াক ভাজি থাকিম আৰু এয়া মোৰ পিঁয়াজখিনি ভজা হৈ গ'ল এতিয়া মই ইয়াত কুচিয়া মাছখিনি দি দিম আৰু এইফালে মই আলুখিনি বইল হ'বলৈ উঠাই দিছোঁ এইখিনি প্ৰায় হ'লেই এতিয়া এইখিনি মই নমাই থ'ম আৰু কুচিয়াখিনি মোৰ প্ৰায় অকণমান সময় ভজা হৈ গ'ল এতিয়া মই ইয়াত বিলাহীখিনি দি দিম আৰু মই ইয়াত এতিয়া এচামুচ ৰংগুড়া দি দিম জোখমতে নিমখ দি দিম আৰু এইফালে মোৰ কুচিয়া মাছখিনি প্ৰায় ভজা হৈ গ'ল বিলাহীখিনিও সিজিলে আৰু এতিয়া মই ইয়াত বইল কৰি থোৱা আলুখিনি দি দিম ইয়াত মই আদা নহৰুখিনি দি দিওঁ আৰু এইখিনি এতিয়া মই 5 মিনিটৰ কাৰণে এনেধৰণে গেছটো লো কৰি ইয়াক ভাজি ল'ম For so long I was living my life Oh so wrong এতিয়া মই ইয়াত এচামুচ জিৰা গুড়ি পাউডাৰ দি দিম আৰু কালাৰটো আহিবৰ বাবে মই এয়া কাশ্মীৰী মিৰ্চ পাউডাৰ অকণমান ইয়াত দি দিম আৰু এয়া মোৰ এইখিনি ধুনীয়াকৈ ভজা হৈ গ'ল এতিয়া ইয়াত মই পানী দি দিম
এয়া মই পানী অলপ সৰকৈ দিছোঁ মানে মোৰ কুচিয়া মাছৰ জোলখিনি বেছি খাবলৈ ভাল হয় সেইকাৰণে মই পানী ইমানখিনি দিছোঁ এইখিনি এতিয়া মই ঢাকন দি ইয়াক প্ৰায় 5 মিনিটমান সময় উতলিবলৈ দিম আৰু 5 মিনিট পিছত মই এয়া ঢাকনখন খুলিছোঁ এয়া চাওক ধুনীয়াকৈ উতল আহিছে আঞ্জাখন খেতেলিয়াই থোৱা কেঁচা জলকীয়াখিনি দি দিম ইয়াত মই এয়া চিকেন মছলা শেষত অলপমান দি দিম ইয়াত মই এতিয়া কেঁচা ধনিয়াখিনি দি দিম শেষত মই এয়া কচুৰি মিঠি দি দিলোঁ আৰু এয়া আমাৰ কুচিয়াৰ আঞ্জা ৰেডি হৈ গ'ল এতিয়া মই গেছটো বন্ধ কৰি দিলোঁ আৰু ইয়াক ইয়াক 10 মিনিটৰ কাৰণে ৰেষ্ট কৰিব দিম For so long I was living my life মোৰ ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব আৰু যদি মোৰ এই ভিডিঅ'টো ভাল পালে তেন্তে প্লিজ ভিডিঅ'টো লাইক এণ্ড শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ বাই